গাহৰি লগত খাই ভাল লাগিব ন? হাই ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আমি বৰ্তমান ভালে আছোঁ। এতিয়া সময় 5 বাজি গৈছে। মই অকণমান আগত পাৰ্লাৰৰ পৰা আহি পাই মুখ হাত ধুই মেলি আজৰি হৈছোঁ আৰু ভাবিছোঁ আজি ব্লগটো এতিয়াৰ পৰা আৰম্ভ কৰোঁ। গতিকে আপোনালোক সকলোকে আমাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। পাৰ্লাৰৰ পৰা আহি পাই মুখ হাত ধুই লৈয়ে ভাবিছোঁ এতিয়া খাবৰ কাৰণে এটা মিঠাই বনাওঁ। আৰু মিঠাইটো বনাবৰ কাৰণে ইয়াতে মই লৈছোঁ অলপমান ময়দা, অলপমান কালজিৰা আৰু লৈছোঁ অলপমান নিমখ। এতিয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই ইয়াতে অকণমানকৈ ৰিফাইন দি আকৌ গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি ল'ম। এতিয়া মই এইখিনি এনেকৈ মুঠি মাৰি চাম আৰু দেখিছে মোৰ মুঠিটো ধুনীয়াকৈ ৰৈ গৈছে, তাৰমানে এইখিনি ৰিফাইন জোখ হৈছে। এতিয়া মই ইয়াতে অকণমানকৈ পানী দি গোটেইখিনি ভালদৰে আটা মঠাৰ দৰে মঠি ল'ম। এতিয়া মই এইখিনি চাৰ্জাৰখনত লৈ লৈছোঁ আৰু চাৰ্জাৰখনত লৈ মই একদম ভালদৰে মঠি লৈছোঁ আৰু এয়া দেখিছে মোৰটো এইখিনি মঠি লোৱা হৈ গ'ল। এতিয়া মই এইখিনি এটা গামলাত 10 বা 15 মিনিট সময়ৰ কাৰণে ৰেষ্ট কৰিবৰ কাৰণে এনেকৈ ঢাকি থৈ দিম। ময়দাখিনি ৰেষ্ট কৰে মানে এতিয়া মই এইফালে বনাব লৈছোঁ চাচনি বনাবৰ কাৰণে মই এটা চচপেন পাতি লৈছোঁ আৰু তাতে মই একাপতকৈ অলপমান কম পৰিমাণে দিছোঁ চেনি আৰু চেনিৰ পৰিমাণতকৈ অলপমান কম পৰিমাণে মই ইয়াতে দি দিছোঁ পানী। এতিয়া আমি এইখিনি ভালদৰে এবাৰ লৰাই লৈ ধুনীয়াকৈ অলপ সময় উতলিবলৈ দিম। মোৰ এতিয়া চাচনিখিনি 3-4 মিনিটমান সময় উতল আহিবলৈ দিয়া হ'ল। এতিয়া মই এইখিনি চেক কৰি চাম এইখিনি ৰেডি হৈছে নে নাই। এয়া দেখিছে দুইটা আঙুলি কিমান ধুনীয়াকৈ আঠা হৈ গৈছে, তাৰমানে এইখিনি ৰেডি হৈ গ'ল। এইখিনি মই এডাল তাঁৰ আহিবলৈ নিদিওঁ কাৰণ এইখিনি ঠাণ্ডা হ'লে আৰু অলপ ডাঠ হৈ যাব। গতিকে মই ইমানটো জোখতে গেছটো বন্ধ কৰি দিম। আৰু মোৰ এইখিনিও ৰেডি হৈ গ'ল। এইখিনি এতিয়া মই আকৌ অকণমান এনেকৈ মঠি ল'ম। এইখিনি মই 3টা ভাগত কাটি ল'ম এনেকৈ। এতিয়া মই এটা অংশ লৈ ধুনীয়াকৈ গোল কৰি লৈছোঁ আৰু তাৰ পাছতে মই বেলি ল'ম। ইয়াক দীঘলকৈ বেলিম আৰু যিমান পাৰে সিমান পাতলকৈ বেলিব লাগিব কাৰণ যেতিয়া আমি ইয়াক বনাম তেতিয়াই ফুলি যাব, সেইকাৰণে একদম পাতলাকৈ বেলি ল'ম। আৰু ওপৰত ধুনীয়াকৈ শুকান ময়দা লগাই ল'ম। আপোনালোকে ৰিফাইন নলগাব দেই, ময়দা লগাই ল'ব। মোৰ এতিয়া এইখন বেলি লোৱা হৈ গ'ল। এতিয়া মই 4টা ছাইড এনেদৰে কাটি লৈছোঁ। এতিয়া মই ইয়াৰ গোটেই মাজৰ অংশখিনি চাকুখনৰ সহায়েৰে অলপ আঁতৰে এনেকৈ দীঘলকৈ কাটি ল'ম। আৰু এতিয়া মই এই মূৰটো নি ইয়াত ধুনীয়াকৈ এনেকৈ লগ খুৱাই দিম। এনেকৈ সেই মূৰ দুটা মই এনেকৈ পানী অকণমান লৈ লৈছোঁ, এনেকৈ পানী দি ল'ম। পানী দি ধুনীয়াকৈ লগ খুৱাই দিম। তাৰ পাছতে মই আকৌ এই মূৰটো এনেকৈ লৈ গৈ ইয়াত লগ খুৱাই দিম। পানী লগাই ল'ম ধুনীয়াকৈ, পানী লগাই এইটো হেঁচা মাৰি দিম। আকৌ এইটো চাইডেও মই সেনেকৈ পানী লগাই লৈ ধুনীয়াকৈ হেঁচা মাৰি দিম। দুইটা চাইডে সেনেকৈ ধুনীয়াকৈ হেঁচি ল'ম। আৰু এতিয়া এইটো দেখিছেনে কিমান ধুনীয়া হৈছে, এনেকৈ হেঁচি লৈছোঁ। আৰু এইটো চাওক না কিমান ধুনীয়া হৈছে। এতিয়া মই এইটো এনেকৈ 2টা ভাগত ভাগ কৰি লৈ এইটো এই মূৰটো এইফালে এনেকৈ উলিয়াই দিম, এইটো ষ্টাইলত। সেইটো দেখা পাইছে। এতিয়া এই মূৰ দুটা মই আকৌ পানী লগাই লৈ এনেকৈ লগ খুৱাই দিম, জইন কৰি দিম দীঘলকৈ অকণমান। ধৰিব পাৰিছে নাই বাৰু আপোনালোকে? পাৰিছে চাগে ন? এইটো ষ্টাইলত মানে এইখিলা মই পাতৰ শ্বেপ দিব গৈ আছোঁতো, সেইকাৰণে এইটো এনেকৈ
এইটো সাইডে এনেকৈ কৰি দিম আৰু এই যেটো উল্টা সাইড এই পাকটো দেখিছে এই পাকটো এইটো সাইডে আছে ন এতিয়া মই এইটো এনেকৈ উল্টা সাইডে ঘূৰাই দিম মানে এইটো বস্তু এইটো সাইডে নহয় এইটো উল্টা কৰি দিম এইটো বস্তু যে এইটো সাইডে এনেকৈ নহয় এই বস্তুটো মই আকৌ এনেকৈ উল্টা কৰি ইয়াত আঠা লগাই দিম পানী লগাই দিম সেয়া সব মোৰ এইটো ৰেডি হৈ গ'ল এইভাগে মই বাকি কেইটা বনাই লম এতিয়া মই ইয়াতে অলপমান ৰিফাইন দি লৈছোঁ আৰু ৰিফাইনখিনি অলপমান গৰম হ'লত মই ইয়াত পাতৰ আকাৰত বনাই লোৱা মিঠাইবোৰ দি দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি এইখিনি ব্ৰাউন কালাৰ হোৱালৈকে সিজাই থাকিম সেইটো মোৰ ধুনীয়াকৈ এটা সাইড ব্ৰাউন কালাৰ হৈছে আৰু দেখিছে এতিয়া এইটো সাইডো ব্ৰাউন কালাৰ হোৱালৈকে ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম একদম কম জুইত ফ্ৰাই কৰিব দেই নহ'লে ভালকৈ নিসিজিব ভিতৰলৈকে আৰু এয়া দেখিছে মোৰ টেকটা ৰেডি হৈ গ'ল মই গেছটো বন্ধ কৰি ললোঁ এতিয়া মই মিঠাই কেইটা কেৰাহীখনৰ পৰা কাঢ়ি আনি গৰমে গৰমে এই চাচনিখিনি দি ল'ম আৰু এটা সাইডে ধুনীয়াকৈ চাচনিখিনি হোৱাৰ পাছত আকৌ ইটো সাইডে লুটিয়াই দিম বনাই মেলি হৈ গ'ল বহুত গৰম উঠিছে আৰু এতিয়া গা চা ধুই লওঁ গা পা ধুই লৈ ধূপ চাকি জ্বলাইহে চাহ খাম চাহ খাবলৈ বহিছোঁ গা ধোৱাৰ কথা যে আছিলে নাই লোৱা ভালকৈ অকণমান আগত দিয়ে এতিয়া অলপ এইটো ভণ্টিয়ে দেখুৱাই দিছে কেনেকুৱা দেখিছে ভাল লাগিছেনে বহুত ধুনীয়া হৈছে আৰু এটা খাই চাইছিলোঁ খাবলৈও বহুত ধুনীয়া হৈছে ন বহুত ধুনীয়া হৈছে আপোনালোকে এনেকৈ বনাই খাব পাৰে বহুত টেষ্টি গা ধোৱাৰ কথা যে আছিলে এতিয়া ভাবিলোঁ গাটো এতিয়াই নুধুওঁ একদম কাম বন আছে কাম অলপ আছে কাম বন কৰি মেলি আজৰি হৈ গাটো ৰাতিকৈ ধুম হোৱাৰ আগত বহুত ধুনীয়া আছে কেনেকুৱা হৈছে খাবলৈ ভাল লাগিছে বহুত ধুনীয়া হৈছে বহুত টেষ্টি হৈছে আপোনালোকে এনেকৈ বনাই খাব পাৰে বহুত ধুনীয়া হৈছে খাবলৈ নিজেই নহয় আপোনালোকে আলহীকো এনেকৈ বনাই খাব পাৰে ন বহুত ধুনীয়া হৈছে আৰু আপোনালোকে চাগে ভাবিছে আজি আমাৰ এখেত ক'ত গ'ল বুলি অকণমান খোজকাঢ়োঁ বুলি ওলাই গ'ল দূৰত নাই যোৱা আমাৰ এই ছাইডতে খোজকাঢ়িব গ'ল তেখেত আহি পোৱা নাই সেইকাৰণে আমি ভণ্টিয়ে মই চাহ খাই দিলোঁ আৰু ৰৈ থকা নাই আমাৰ এতিয়া চাহ খোৱা হৈ গ'ল আৰু মোৰ বাচন অলপ ধুব আছে বাচনখিনি ধুই লওঁ ধুই লৈ আপোনালোকক লগ পাই আছোঁ ভিডিঅ'টো চাই থাকিব সেয়া আমাৰ মানুহ আহি পাই গ'ল আৰু এতিয়া খাই আছে চাহ চাহ ক'ত ক'ত খোজকাঢ়ি লাগে মন্দিৰটোৰ ওচৰত গোটেই ৰাউণ্ডটো কৰিলোঁ কেনেকুৱা যাবলৈ এইটো ৰেচিপি দিলা না দিছোঁ যোৱাবাৰতকৈ বেছি ভাল হৈছে ৰেচিপি দিছে যে আপোনালোকে ট্ৰাই কৰি চাব দেই এইটো বহুত ধুনীয়া খাবলৈ আলহী চালহী আহিলেও দিব পাৰিব ধুনীয়াকৈ ধুনীয়া দিছে নাই আপোনালোকে বাৰু কলডিলৰ এই ফুলটো যে এইটো ভাজি খাই পাইছে নাই ক'বচোন এইটো যে খাবলৈ বহুত ধুনীয়া হয় বহুত টেষ্টি হয় আলুৰ লগত ভাজি খাই বহুত ভাল অকল আলুৰ লগত ভাজি বুলিয়ে নহয় এইটো বেচনৰ লগত বেচন আৰু চাউলৰ গুড়াৰ লগত মিক্স কৰি ফ্ৰাই কৰি খাই বহুত ভাল লাগে ন এই ৰাখোঁ আকৌ হয়নে সেইদিনাখনি এখেতে বনাইছিলে ফ্ৰাই কৰিছিলে বেচন আৰু চাউলৰ গুড়া মিক্স কৰি বহুত ধুনীয়াকৈ ভাতটো বন্ধ কৰি দিয়া না এতিয়া মই এইখিনি সৰু সৰুকৈ কুটি ল'ম একদম সৰু সৰুকৈ নহয় আৰু ইমানটো জোখত ধুনীয়াকৈ
এইখিনি ভাজিব লাগিব মই ইফালে এখন পেন পাতি লৈছোঁ পেনখন গৰম হৈ আহিলে এতিয়া মই ইয়াতে দি দিছোঁ তেল এতিয়া মই দি দিছোঁ দুটা শুকান জলকীয়া দুটা ধুই লৈছিলোঁ যে পানী আহিছে কেইটামান দি দিছোঁ পাঁচফোৰণ আৰু দি দিছোঁ ঘন ঘনকৈ কুটি লোৱা আদা নহৰু এয়া মোৰ এতিয়া এইখিনি ভজা হৈ গ'ল ধুনীয়াকৈ এতিয়া মই এইখিনি দি দিম এতিয়া দিম অকণমান হালধি সোৱাদ অনুসৰি নিমখ গোটেইখিনি ভালকৈ লৰাই দিম আজি আমাৰ ভাজিখন অকণমান কম হৈছে মানে কলফুলটো যে আমি আগতে ভাজি খালোঁ ভাজিও খালোঁ আৰু অলপমান বেচন দি ফ্ৰাই কৰিও খালোঁ অলপমান আছিলেগৈ সেইকাৰণে এইখিনিকে এনেকৈ বনাই লৈছোঁ আৰু অকণমান আৰু এতিয়া গোটেইখিনি ধুনীয়াকৈ ভাজি ল'ম আৰু তাৰপাছত আমাৰ ভাজি ৰেডি হৈ যাব আৰু এইয়া আমাৰ ভাজি ৰেডি হৈ গ'ল আৰু ইফালে মই দেখাই দিওঁ বেঙেনা আৰু বিলাহী পুৰি আছোঁ পিটিকা বনাবৰ কাৰণে সেইয়া আজি আমাৰ ৰাতি সাজৰ কাৰণে ৰেডি হৈ গ'ল এফালে ভাত গোল নেমু এয়া কলডিলৰ ভাজি ৰাতিপুৱাই বনোৱা দেই এতিয়া আছিলে মানে ৰাতিলৈকে আছিলে আৰু অকণমান আৰু এয়া কলফুল আৰু আলু যে ভাজিছিলোঁ এইফালে বিলাহী আৰু বেঙেনা পিটিকা কণী বাঁহগাজ আৰু ভোট জলকীয়াৰ আচাৰ যিটো আমাৰ এখেতে বনাইছিলে আৰু এইফালে আছে দাইলটো থাকে আৰু আজিৰ ভিডিঅ'টো ইমানটা সামৰোঁ বুলি ভাবিছোঁ কাৰণ এতিয়া আমি ভাত পানী খাই লওঁ আৰু তাৰপাছত কাম বন অলপো আছে বাচন বৰ্তনটো ধুব লাগিব সেইবোৰ সদায় কৰা কাম আৰু যদিহে আজিৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদিহে প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলটো চাই আছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনো মই আগতীয়াকৈ পাই থাকে আৰু যিসকলে ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোককো বহুত বহুত ধন্যবাদ আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ তেন্তে আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ' সৈতে পুনৰ লগ পাম বাই বাই